ঘরের মানুষগুলোর মাথাবোৰ অলপ পাগল হব ঘপককো পয়সা নলাব নহয় লাহে লাহে ফোন কৰো দে বাবা ভাবিছিল সুখে দুখে তাৰ খবৰ ৰাখিব কিন্তু তাই নিজৰ লগত ব্যস্ত থকাৰ কাৰণে এনেকুৱা হয় বাহিৰত কাৰোবাৰ লগত কিবা উৎপাত কৰিছে চাগে সেই কাৰণে ধৰি লৈ গল অন্য কিবা কাৰণ হোৱা হলে কিডনে পাৰ এতিয়ালৈকে ফোন কৰিলে হয় সেই কাৰণে কৈছো আৰম্ভণিৰ পৰাই কণ্ট্ৰল কৰিব লাগে যা বিচামিছি সময় নষ্ট কৰি লাভ নাই বলা থানালৈ যাওঁ ঠিক আছে দেউতা থানালৈ গৈছে এছপি ছাৰৰ লগত কথাটো আলোচনা কৰিব ইমান চিন্তা নকৰিব মা মোৰ তাৰ মুখখন বৰকৈ মনত পৰিছে আমি বাৰু কিবা ভুল কৰিছো নেকি যাৰ কাৰণে ভগৱানে আমাক এনেকুৱা শাস্তি দিছে দুখ নকৰিবা দীপা সকলো ঠিক হৈ যাব এছপিয়ে নিজেই ষ্টেপ ল'ম বুলি কৈছে পুলিচৰ হাতৰ পৰা কোনোবা কেতিয়াবা সাৰি যোৱা দেখিছে না আমাৰ বাবাকো যোনে ধৰি নিছে সিহঁতো সাৰি নাযায় নাজানো যিমান পাৰি সোনকালে তাক মুক্ত কৰি দিলেই হ'ল আৰু দিব দিব কাইলৈ ভিতৰতে আমি এটা ভাল খবৰ পামেই এতিয়া যোৱা ভিতৰলৈ যোৱা আপুনিও আহক খুব লজ্জিত আছে সেইটোতো হ'বই আহক বলা বাপৰে বাপ মানিছো দেই এইটো ৰাতিপুৱাৰ পৰা পানী এগিলাচো খোৱা নাই মই হোৱালে বুকত মৰিয়ে থাকিলোহেঁতেন চুপ ভতুৱা তোৰ মাথাত যদি কোনোবাই পিষ্টল লগায় ইয়াৰ ঠাইত যদি তোক কিডনেপ কৰিলে হয় তোৰতো ভাত পানীটো দূৰৰে কথা পেচাব কৰিব পাহৰি গ'লি হয় অলপ মৰম কৰি ইয়াক ভাতকেইটা খুৱাব নোৱাৰ কিমান দিন আৰু ৰাখিব লগা হয় তাৰ ঠিক নাই এনেকৈ থাকিলে চেলাইন দিব লগা হৈ যাব সেইবাবেতো আপোনাক কৈছোঁ কামবোৰ অলপ সোনকালে কৰক কাইলৈ টকাৰ ডিমাণ্ডটো দিম বহুত কথা আছে বুজিছ লওঁ বুলি ক'লেও ঘপককৈ ল'ব নোৱাৰোঁ আৰু পিছত পুলিচ চুলিচো লাগি থাকিব পাৰে অন্যান্য মানুহো লাগি থাকিব পাৰে সেইবোৰ ডাঙৰ মানুহৰ কথা চব মানুহৰ লগতে লিংক থাকে বুজিলি হয় নেকি কি হয় নেকি হয় কাইলৈ চাগে ইয়াক বেলেগত লৈ যাব লাগিব কিয় একে ঠাইত ৰাখিব নোৱাৰি কাৰোবাৰ সন্দেহ হ'ব লাগিলে ডাঙৰ কথা হ'ব ঐ ই চিঞৰ বাখৰ বা হুলস্থুল কৰা নাইতো নকৰিব দুবাৰ কৰিছে দিছোঁ দুটামান ভালকৈ ঐ মাৰ ধৰ নকৰিবি ইনেই বেমাৰী মানুহ মৰিব লাগিলে পাতালত গৈও তত নাপাবি ঐ মই এতিয়া যাওঁ মই ওচৰে পাঁজৰে থাকিম কিবা প্ৰব্লেম হ'লে মোলৈ ফোন কৰিবি নহ'লে মামাক ফোন কৰিবি হা আৰু এটা কাম কৰিবি তহঁতে পাৰিলে ইয়াক কিবা এটা খুৱাবি হ'ব এইবাৰ ইয়াক মৰম কৰি হ'লেও খুৱাম ঠিক আছে মই এতিয়া যাওঁ হেল্ল' মা তোমালোক গৈ পালানে অঁ মাজনী অলপ আগতে আহি পালোহি তাকে দেউতাৰে ফোন এটা কৰিবলৈ ক'লে ভালেই কৰিলা মা মই এনেও ফোন এটা কৰিম বুলি ভাবিয়ে আছিলোঁ এতিয়া একেবোৰ কথাকে চিন্তা কৰি থাকিব নালাগে আৰামত শুই থাক হ'ব মা মইনো আৰু কি চিন্তা কৰিম পূৰ্ণিমাই ভাত খালেনে নাই খোৱা মই মাতিবলৈ গৈছিলোঁ কিন্তু নাহিলে কিমাননো আৰু মাতি থাকিবা ঠিক আছে দে চাবি আকৌ যাতে দেউতাৰে বেয়া নাপায় হ'ব দিয়া মা এতিয়া ৰাখোঁ গুড নাইট ঘৰৰ মানুহবোৰৰ পৰা আঁতৰি আৰু কিমান ৰুমটোত সোমাই থাকিম বহুতে চাগে ভাবিছে মই মনৰ দুখতে সোমাই আছোঁ অঁ মোৰ দুখ লাগিছে কিন্তু তাতোকৈ বেছি ভয় লাগিছে দাদাই মোক কি বুলি ভাবিব নিজকে ভাল সজাবলৈ গৈ দাদাৰ ওচৰত মই মানুহজনক তেনেকুৱা ব্যৱহাৰ কৰিব নালাগিছিল
দাদাই যদি বহুতক কথাবোৰ কৈছে, যদি পূর্ণিমাহঁতে গম পায় মোক কি বুলি ভাবিব। উফ, মোৰ চুৰ গৰম উঠি গৈছে। ক্ষমা কৰি দিবা বাবা, তোমাক উদ্ধাৰ কৰি মোৰ ঘৰলৈ অনা সামৰ্থ্য নাই। চহৰৰ এগৰাকী প্ৰতিপত্তিশীল ব্যৱসায় বুলি যিমানেই ফপুৰা অহংকাৰ নকৰোঁ কিয়, মিছা, সকলো মিছা। নাই নাই, মই ইমান সহজে হাৰি যাব নোৱাৰোঁ। তোমাক যিয়ে এনেকুৱা কৰিছে তাক মই সুধাই নেৰোঁ বাবা, তাক মই সুধাই নেৰোঁ। দাদা, তুমি এই সময়ত কিয় ইয়ালৈ আহিছা বোৱাৰী? নাকান্দি, নাকান্দিবা বোৱাৰী, কান্দিলে সমস্যাৰ সমাধান নহয়। দাদা, মোৰ কাৰণে এইবোৰ হৈছে, আপুনি মোক যি শাস্তি দিয়ে মই মানি ল'ম। নহয়, তুমি ভুল ভাবিছা। তুমি ভবাৰ দৰে সেই বদমাছটো নহবও পাৰে, আৰু যদি হয়ো মই সেই মানুহজনৰ ফোন নম্বৰ দি আহিছোঁ, নিশ্চয় বিচাৰি পাম। পুলিচৰ ওচৰত মই নাম্বাৰটো দি আহিছোঁ। এছ পি হাজৰিকাই মোক কথা দিছে, যিমান পাৰে সিমান সোনকালে বিচাৰি উলিয়াব। কিন্তু এতিয়া যোৱা, শুই থাকা, কাইলৈ অৰুণাব আহিব, সকলো ঠিক হ'ব দিয়া। এইবোৰ ভাবি নিজকে কষ্ট নিদিবা, যোৱা। মই বাহিৰতে আছো। কিন্তু তেওঁ নোহোৱাকৈ মই জানো শুই থাকিব পাৰি, পাৰিব লাগিব, পৰিস্থিতিৰ লগত মিলিব পাৰিব লাগিব।
পরিস্থিতি পরিস্থিতি কিন্তু পরিস্থিতিত পড়ি মই মোৰ মানুহজন নোহোৱা কথাটো মানি ল'ব লাগিব হে প্ৰভু হেয়া তুমি কি দেখুৱাইছা যে এটা পরিস্থিতিৰ সৃষ্টি হৈ গ'ল ছাৰ চিত্ৰহাৰ ইয়ালৈকে চাহ আনিলি যে একো নহয় ছাৰ চাহকাপ খাই লওকচোন ফিকা চাহকাপ খালে মূৰটো পাতল লাগিব তয়ো চাগে ৰাতিটো নুশুলি শুইছো ছাৰ মই জানো তইনো ক'ত শুব পাৰিবি জন্মৰ দিন ধৰি তই সিহঁতৰ লগতে আছ অৱশ্যে তেতিয়া তয়ো সৰু আছিলি সিহঁতৰ তিতা মিঠা অভিজ্ঞতাত তই লগত আছিলি আৰু তাৰ পিছতে শুব পাৰিম নেকি ছাৰ নেকান্দিবি চিত্ৰহাৰ যা বোৱাৰী গেটৰ সন্মুখত ৰৈ আছে এনেকুৱা সময়ত মন মগজুবোৰ ভালে নাথাকে ঘপককৈ তাক বিচাৰি ওলাই যাব পাৰে তাইক লৈ আনগৈ যা হ'ব ছাৰ আপুনি ভাল পাইছিলে নে মই ধেমালি কৰিছিলো ধেমালি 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 কৰিছিলো ধেমালি ছিলো ধেমালি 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 কৰিছিলো ধেমালি ছিলো ধেমালি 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 কৰি কৰি ধেমালি কিয় এনেকুৱা ধেমালি কৰিছিল কিহৰ আনন্দত এনেকুৱা কৰিছিলে ঘৰখনত কি হৈছে আপুনি জানে
তাৰমানে আপুনি বেয়া পাইছিলে? নাই পোৱা, বিৰাট ভাল পাইছো। আপুনি নোহোৱাত গোটেই ঘৰৰ মানুহবোৰে ফুটিক কব নোৱাৰা হৈছে, মাছে মঙহে ভোজ পাতিছে, নাচৰ মজলিচ পাতিছে। নাকান্দিব, মই আৰু কোনোদিন ধেমালি নকওঁ, চাওকচোন। মই কাণত ধৰিছো, লাগিলে আপুনি মোক মাৰক, কিন্তু আপুনি নাকান্দিব, নাকান্দিব না, নাকান্দিব, নাকান্দো। আপুনি আৰু কোনোদিন এনেকুৱা খন নকৰিব, আৰু কোনোদিন এনেকুৱা নকৰো বুলি কওক। নকৰো, নকৰো, মই সঁচা কথা কৈছো। বৌ চিত্ৰহাৰ, আপুনি অকলে অকলে কাৰ লগত কথা পাতি আছে?